সব মুখ ধুই গৈছে সেইকাৰণে মই খিনি দৌৰি দৌৰি অকণমান ওপৰলৈ যাওঁ। মাই গড, হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মজুমী আফা ব্লগছ। আৰু আজি মই যাবলৈ ওলাইছোঁ, মই নহয় একচুৱেলি আমি কেইজনমান যাবলৈ ওলাইছোঁ এখন ধুনীয়া ঠাইলৈ। একচুৱেলি ধুনীয়া পাহাৰ হয়, বাকী মোৰ লগত কেইজনমান গৈ আছে, সিহঁতে অলৰেডি গাড়ীত উঠিলে, মোৰ লেট হৈছে। আপোনালোকক গাড়ীত গৈ বাকীখিনি কৈ আছোঁ, গতিকে ব'লক এতিয়া। আৰু আমি এতিয়া গাড়ীত বহিলোঁ আৰু গৈ আছোঁ। এয়া মোৰ লগত ৰাবতা আছে, আৰু এয়া মোৰ দাদা, আৰু এয়া মোৰ ভাইটিয়ে হয় মহেন্দ্ৰ, দেখা পাইছিলো নাই? আৰু এই পিছফালে আমি চবে মিলি গৈ আছো চাবলৈ, বহুত ধুনীয়া পাহাৰ বুলি শুনিছো আৰু তাতে গৈ আপোনালোকক দেখুৱাই আছো। মই আজি ফাৰ্ষ্ট টাইম গৈ আছো একচুৱেলি, চ' তাত গৈ লগ পাই আছো আপোনালোকক। পাহাৰখন দেখিছেনে? এই পাহাৰখনৰ একদম টপত আমি যাম, নাজাৰে উঠিব পাৰো নে নোৱাৰো। এই ভাইটিকেইটাক কোনটো ৰাস্তাৰে যায় সুধি ললো আমি। আৰু আমি এতিয়া ইয়াতে কিবা এটা খাই লওঁ, ইয়াতে দোকান চোকান তেনেকে নাই, পাহাৰত উঠাৰ আগতে ইয়াতে অলপ কিবা খাই লওঁ। ইয়াতে বহি গৈছে একদম, ঘুগনি আৰু আৰু কিবা মালপোৱা আছে বুলি কৈছে, দোকান খাই লওঁ বাকী। আৰু এতিয়া আমি পাহাৰৰ ৰাস্তাটোত সোমাম। ৰাস্তা হৈছে এইখিনি, সেইটোৱে বহুত ডাঙৰ কথা, ইমান ভিতৰতো যে মানে পকী ৰাস্তা হৈছে, বাপৰে, একদম ওপৰলৈকে ৰাস্তা পকী নেকি। আৰু আমি একদম পাহাৰৰ ভিতৰলৈ আহি গ'লোঁ আৰু এইফালে চাওক ৰাস্তা নাই আৰু, চ' আমি ভাবিছোঁ কাৰোবাক সুধি লওঁ
এইফালে ওপৰৰ ফালে ৰাস্তা আছে হিফালে আমি যাম ইতিয়া কাৰবা হুদিলত আগতে যোৱাৰ আগতে বুলি কবলক ইতিয়া ওপৰলে যাও আৰু এতিয়া আমি ইয়াৰ ষ্টাৰ্ট কৰিলোঁ ওপৰত গাড়ী নাযায় আৰু সো এইখিনি খোজকাঢ়ি যাব লাগিব কিমান মিনিট খোজকাঢ়িব লাগে নাজানো আৰু আমি এতিয়া ওপৰলৈ গৈ আছোঁ বহুত ৰদ দি আছে ছেটাৰডে ছানডে বহুত মানুহ আহে বুলি শুনিছো ন সেইকাৰণে ছেটাৰডে ছানডে অহা নাই কাৰণ বেছি মানুহ হলেও ভাল নালাগে পুৰা একদম থিয় হয় পাহাৰখন আৰু এতিয়া একদম গুফাত সোমাই যোৱা যেন গৈ আছো আমি এয়া একো ৰাস্তাও তেনেকুৱা নাই এক ছেকেণ্ড মোক কিবা কামুৰিলে পোক এটা জোতাৰ ভিতৰত সোমাই গৈছিলে পুৰা থিয় একদম পুৰা থিয় বাকীবোৰে আগত গ'ল মই পিছ পৰি গৈছো সেইকাৰণে জলদি জলদি যাওঁ এইবোৰ চব বাঁহ বাঁহ গছ সেই দাদাজনে বহুত হেল্প কৰিলে দাদা হাই কৰি দিয়ক এবাৰ হাই কৰি দিয়ক এই দাদাজন বৰচঙৰে মানুহ বোলে দাদাজন ঠেংগত অসমীয়া জানে এই গাঁৱৰ দাদাজনে চ' আমাক বহুতখিনি গাইড কৰিলে তেওঁৱে এইটো কিবা ফ্ৰুটছ বহুত পৰি আছে ইয়াতে কিবা ফ্ৰুটছ এটা পৰি আছে এইটো কিবা ডাৱা কঁঠাল বুলি কয় আমাৰ এইফালে মই আজিলৈকে খাই পোৱা নাই খাই বোলে চব মুখ থৈ গৈছে সেইকাৰণে মই এইখিনি দৌৰি দৌৰি অকণমান ওপৰলৈ যাওঁ অৱস্থা নাই আৰু মই মানুহটো চাওক একদম বেণ্ড হৈ গৈছো একদম ঘাম ফাটি ফাটি ওলাইছে আৰু ইয়াতে অকণমান ৰেষ্ট দিছোঁ আৰু এতিয়া ইয়াৰ পৰা একচুৱেলি কিয় ৰেষ্ট দিছোঁ ইয়াৰ পৰা চাওক একদম থিয় পাহাৰ মানে এইখিনি উঠা বহুত টাফ আৰু এইখিনি উঠিব পাৰিলে পাই গ'লো আৰু পাহাৰখন চ' অকণমান পানী চানী খালোঁ এনাৰ্জি গোটাই ল'লোঁ এতিয়া এইখিনি উঠিম গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব সেয়া চাওক একদম মানে থিয় একদম ওপৰলৈকে যাব লাগিব এতিয়া আমি ওপৰলৈকে যাম তাৰপিছতহে
আমি ফাইনাল ডেস্টিনেশনটো পাম। আর এইবোৰ চাওক, ইমান পাহাড়ৰ ওপৰত মাকৈৰ খেতি কৰিছে। আপোনালোকৰ নেকি খেতি? আপোনালোকৰ? অঁ, একেসকলৰে হয় খেতি, মাকৈৰ খেতি কৰিছে ইমানবোৰ। আৰু কিমান দূৰ আছে বাৰালি পাহাৰ? কিমান দূৰ আছে আৰু? ওচৰতে আৰু। অঁ ঠিক আছে, থেংক ইউ। যোনে পাহাড় বগাই ভাল পায় সিহঁতে আহিব পাৰে আৰু। মোৰো ভালে লাগিছে, যদিও বহুত কষ্ট হৈছে কিন্তু ভাল লাগিছে। মাজে মাজে এনেকে পাহাড় বগাব লাগে, তেতিয়া যিমান আমাৰ টক্সিন আছে, কেলৰিজ আছে, বাৰ্ণ হ'ব, ফেটছ বাৰ্ণ হ'ব। আৰু পোৱালিকেইটাক মানিছো দেই, সিহঁতক সেয়া চাওক, দূৰ দূৰণিলৈকে সিহঁতে নাই, সিহঁতে চবতছে আগত আছে, সিহঁতৰ ইমানে জচ, আৰু মই চবতছে পিছত, এয়া কোনো নাই পিছফালে। এইখিনি চাওক আপোনালোকে, এইখিনি কেনেকে উঠো এতিয়া, মাই গড, মোৰ চেচাৰ অৱস্থা নোহোৱা হৈ গৈছে। ইয়াতে পিছলো হৈছে, বৰষুণ দিছিলে ৰাতিপুৱা, এইখিনি শ্লিপ হ'ব লাগিলে চেচ আৰু। মোৰ গোটেই বাঁহৰ গছ, গৈ আছো পৰিব ওলাইছিলো। এই বাঁহকেইডালে বহুত বচাইছে। পাইছো আৰু বুলিয়ে কৈ আছে, কিন্তু এতিয়ালৈকে পোৱা নাই, একদম অৱস্থা নোহোৱা হৈ গৈছে। আপোনালোকে দেখিছে, একদম ঘামি জামি অৱস্থা নাই। আৰু ফ্ৰেণ্ডছ, এয়া ফাইনেলি বাৰালি পাহাৰ আহি পালো। মৰি হৰি একদম তিতি বৰি খামি জামি একদম অৱস্থা নাই। যি নহওক, আমাৰ ডেষ্টিনেশ্যন এতিয়া আহি পালো, বহুত ভাল লাগিছে। আৰু ইয়াতে সঁচাই বহুত ভাল লাগিছে, এয়া মই আপোনালোকক ভালদৰে দেখুৱাই আছো।
বা ইয়াতে মাছও আছে দেখুন হৰু হৰু মাছ এটো কি মাছ বুলি কয় ৰবদা নালুক মাছ নালুক মাছ ভাই ফেলে ডাউনত চালে কিন্তু ভয় লাগে দেই কিন্তু হে ডাউনত গৈ পেলাই মজা লাগিব ন কেনেকৈ যাইবা এফালে নহয় ডাউনত কোনফালে দি আহে ডাউনত যাব পাৰি মানে এইফালে ডাউনত যাব ৰাস্তা আছে বুলি কৈছে এইটো ৰাস্তা কিন্তু বহুত স্কেৰি হয় দেই ইয়াৰ পৰা চালে ভয় লাগে তলত গৈ কিন্তু মজা লাগিব কিন্তু যাব ভয় লাগে এইবোৰ একদম লেতেৰা কৰি থৈ দিছে মাই গড এইফালে গোটেই ডাউন জেগাটো সঁচাই বহুত ধুনীয়া লাগিছে কেনেকুৱা ধুনীয়া একদম নেচাৰেল বিউটি আৰু বহুত এটা শান্তি আছে আৰু এই জেগাটো একচুৱেলি আগৰ পৰাই আছে কিন্তু যোৱা এবছৰ দুবছৰৰ পৰাহে এই জেগাটোৰ বিষয়ে গম পোৱা হৈছে মানুহবোৰে আৰু যেতিয়াৰ পৰা গম পোৱা হৈছে যোৱাবাৰ অলপমান মানুহে গম পাইছিলে কিন্তু এই বছৰৰ পৰা বহুত মানুহে গম পোৱা হৈছে এই জেগাডোখৰৰ বিষয়ে আৰু বহুত মানুহ আহে ইয়াতে আৰু মানুহ বহুত অহাৰ কাৰণে ছেটাৰডে ছানডে মানে ইয়াতে পুলিচে অহা বন্ধ কৰি দিছে পুলিচ আহে বুলি সুধিছোঁ চ' আমি ছেটাৰডে ছানডে অহা নাই আৰু সেইকাৰণে আজি ইমান মানুহ নাই পুলিচ আহে বুলি শুনিছোঁ কাৰণ যিহেতু কভিডৰ সময় চলি আছে যি নহওক বহুত ভাল লাগিছে আহি আপোনালোকে দেখিছে ইমান ধুনীয়া প্লেচ জেগা আছে তালৈকে গৈ আছো এতিয়া ইয়াতে আছা গোটেই শিল আছে কোনফালে দি যাম এইফালে দি ভয়ো লাগিছে ইয়াৰ পৰা পৰিলে একদম ডাউনত যাম পৰি যাবি পৰি যাবি নালাগে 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 পৰি যাবি পৰি যাবি এই দুটা অলপ ডাঙৰ সেইকাৰণে দুটাক আনিছো টিকলাক নোৱাৰি আনিব আল্টিমেট প্লেচ চিৰিয়াছলি বহুত ভাল লাগিছে আহি আহোঁতে যেনেকুৱা কষ্ট হৈছে তেনেকৈ আহি বহুত বেছি ভাল লাগিছে আপোনালোকে দেখিছেই নেচাৰেল বিউটি একদম আৰু ইয়াতে আহি এনেকুৱা ভাল লাগিছে মানে এতিয়া যাব মন যোৱা নাই বহুত ধুনীয়া বতাহ দি আছে গৰম যে অনুভৱে হোৱা নাই চাওক আপোনালোকে তলত মানুহৰ ঘৰো আছে কেমেৰাত চাগে ইমান ভালদৰে কেপচাৰ হোৱা নাই কিন্তু মানুহৰ ঘৰ দেখিছোঁ চ' এইবোৰ মানুহে কোনফালেৰে অহা যোৱা কৰে নাজানো কিন্তু কিমান শান্তিৰ জেগাত থাকে ইহঁতে
আৰু ইয়াতে আমি দোকান আছে বুলি একো লৈ নাহিলো ইয়া দোকান আছিলে পুলিছে উঠাই দিছে বুলি কৈছে সো এতিয়া আমি একো লৈও নাহিলো সবৰ এতিয়া ভোক লাগিছে আৰু আমি এতিয়া যাব ওলাইছো জি নহক বহুত ভাল লাগিলে আহি পেলাই আৰু আমি বাৰালি পাহাৰত আহি বহুত ভাল লাগিলে আৰু এতিয়া যাব ওলাইছো সবৰে সবে ইয়া যাব ওলাইছো গোটেই গ্ৰুপ ফটো উঠিলো সো একেলগে আছো मजा लगे बाराली पहाड़ मेन कथा कब पाहरी जो अपना भिडिओ भल लगे लाइक शेयर सब्सक्राइब तो कर दी और भिडिओ भल लगे लाइक कर दी सब्सक्राइब कर बेल आइकन तो प्रेस कर दी अपने सो बाय बाय सी यू इन द नेक्स्ट वीडियो।